से मिल गया? नीचे से। नीचे से कैसा मिला? नीचे से कैसा मिला? नीचे से मिल गया। रुको, नीचे से कैसा मिल गया? आपका है ये? अरे हाँ, আপনি ইয়ার লগা থাকে মই ললো মো হয়ে গল আক তুমি কিয় লগা আনো তুমি কিয় লগা আনো কেন ললাম আক কিয় লগা তোমার তুমি তোমার হয় নাকি তুমি লগা দেন কে গুটা স্যান্ডেলত গু লাগি আছে কেলে আমার মার লগত যে আগর অকল আগত যে লোকর বদনাম গাই থাকে বহি বহি লোকর বদনাম গাই থাকে বহি বহি শুনে আপনি আর মাই মই অ মই অ হেল্ল' এভৰিৱান, আজি আহিছোঁ আপোনালোকৰ তেজপুৰত। আহিতো গ'লোঁ, যাম কেনেকৈ ক'ব নোৱাৰোঁ যিহেতু ইলেকশ্যন আহি আছে। ইলেকশ্যনৰ বাবে সকলো বাছ একদম বিজি আছে, আমি যেনে তেনে এখন পাইছোঁ আৰু যাওঁতে পাওঁনে নাপাওঁ ক'ব নোৱাৰোঁ। যেতিয়া আহিছোঁ নিজৰ কামটো কৰিবই লাগিব, আৰু যিহেতু ইলেকশ্যন আহি আছে সকলোৱে ভোট দিব, যিহেতু ভোট দিয়াটো আমাৰ সকলোৰে এটা দায়িত্ব হয়। তেনেহ'লে বৰলৈ কেতিয়া বেছি দেৰি নকৰিয়া যাওঁ ভিডিঅ'টোৰ মাজলৈ। তাত লাগি আছিলে বৰ পাল পইচাটো কিয় লৈছে? এনেকে পইচাটো এনেকে আছিলে, মই এনেকে লৈ ললো, বৰ পালো যেতিয়া মোৰে হল। আপোনাৰো হব মোৰো হব এশ এশ কৰি ন আপোনাৰ তাত লাগি আছিলে বুজিছো, পইচাটো মই পালো যেতিয়া মোৰ হৈ গ'ল। নহয় তেওঁ ব্লাউজত লাগিছিলে, তেওঁতো জানি শুনি নাই কৰা, মই পালো যেতিয়া মোৰে হ'ল দিয়ক, কষ্ট কৰি পালো যেতিয়া। কষ্ট কৰি পালা, এবাৰ এশ এশ দি দিয়ে, দুইটাকে এশ, তিনি টকা এশ দি দিয়ে, দিবলৈও গাত লাগিছে নহয়, গাত লাগিব, তাৰে গাত লাগি আহিছে, তাৰে গাত লাগি আহিছে, গাতটোতো তাইৰে লাগি আহিছে না, মোৰ গাত লাগি আহিছে, তাইৰে গাত লাগি আহিছে। আপুনি কি পিছফালে থোৱা নি পইচা? পইচা থোৱা বুলি মোৰ বৰমনে চাগে তোৰ সেই এনেকৈ পইচা কাটোতে ৰাখিলে নেকি, হোটেল আছে সিহঁতৰ, এনেকৈ চাগে এনেকৈ কৰোঁতে তাতে চাগে পইচাটো লাগি গ'ল নেকি, আহোঁতে হ'ব পাৰে নেকি। চেণ্ডেলত দিওঁ এ না, ঘৰত কৈ দিবি পেহীক ভালকৈ ধুই দিবলৈ। এই চেণ্ডেলত গু, অ ভালকৈ ধুই ল'বি চেণ্ডেলযোৰ, মাক কৈ দিবি ধুই ল'বলৈ, অ চেণ্ডেলত গু, বৰমাক কবি ধুই দিবলৈ হা, অ চেণ্ডেলত গু, বৰমাক কৈ দিবি ধুনীয়াকৈ ধুবলৈ কবি দেই, নহ'লে মায়ে গালি পাৰিব। অ' খুৰী ভালে আছে, কেনেকুৱা? আইও কিমান দিনৰ মূৰত পালোঁ লগ, বহুত মনত পৰে দেই আপোনালৈ। কেলে আমাৰ মাৰ লগত যে আগত অকল আগত যে লোকৰ বদনাম গাই থাকে বহি বহি, লোকৰ বদনাম গাই থাকে বহি বহি, শুনে আপুনি আৰু মাই মই অ মই অ আমাৰ মাৰো আপুনি দিনটো চাহৰ কাপ ল'ব আৰু লোকৰ বদনাম গাই থাকে যে। হয় মই কাবাকে ধৰিলা? এ হয়, ৰমেনে যে পলাই গ'ল নহয়, ৰমেনে যে চিনাই ভৰেনে, তুমি কাবাকে ভাবিছে? আইঅ, বিপিনহঁতৰ ছাগলীকেইটা হেৰালে, আপুনি বিচাৰি আছিলে ৰমেনে যে বেলেগলৈ পলাই যাওক? নহয় অ নহয় তেন্তে, মই তেজপুৰ, মই তেজপুৰ। আপোনাক দেখি মোক কেনেকুৱা ভাল লাগিছে বুলি আহিছে, কেলে আগত যে আমাৰ মাৰ লগত গোটেই দিনৰটো ৰাতিটো গোটেই অকল লোক বদনাম গাই থাকে পাহৰিলে? মই স্কুলৰ পৰা আহিলোঁ আপোনালোকে অকল বদনামে গাই থাকে, চাহকাপ লয় আৰু মাহঁতি যে অকল লোক বদনাম গাই থাকে যে, সেইবোৰ বাদ দিয়ক, ডাঙৰ কথা এটা কওঁ নহওক, ৰমেনে যে পলাই গ'ল নহয়, ৰমেনে যে পলাই গ'ল নহয়, আপুনিতো বিচাৰি আছিলে, ইয়ে গোটেই চেণ্ডেলত গু লাগি আছে, বৰমাক কৈ দিবি দেই ধুনীয়াকৈ ধুবলৈ কবি,
গোটে চেণ্ডেলত গু বৰমাক কৈ দিবি একদম ধুনীয়াকে ধুবলে মায়ে গালি পাৰিব নহলে চেণ্ডেলত গু লাগি আছে গু লাগি আছে তই মাক কৈ দিবিচোন ধুই লবলে ভালকে ই চেণ্ডেলত গু গোটে বৰমাক কৈ দিবি দে ভালকে ধুই দিবলে নহলে মায়ে গালি পাৰিব মোক আপুনি ইয়াত লগাই থৈছে মই ললো মোৰ হৈ গল আৰে বাবা ইয়াত লাগি আছে আপুনি গমেই নাপায় প্ৰমাণ কি আছে মোক কওক আপুনি আপুনি পইচা ইয়াত থয় নি ইয়াতে মই নহয় থোৱা নাই বাৰু কিন্তু মোৰ ইয়াতো লাগিব তুমি মই মোৰ নহয় মই মানিছোঁ কিন্তু তোমাৰ হয় যে তুমি কেনেকৈ গম পালা যে তুমি কিয় মোৰ মোৰ ইয়াতো লাগি আছে বুলি তুমি কিয় ল'বা সেইটো কোৱা ল'মে আকৌ মই পালোঁ যেতিয়া বাবা তুমি ৰাস্তাত মোৰ গাঁৱত পৰি আছে সেইটো তুমি কেনেকৈ ল'বা সেইটোতো নহ'ব না চেণ্ডেলত গু গোটে চেণ্ডেলত গু না না বৰমাক কৈ দিবি ধুই দিবলৈ মায়ে গালি পাৰিব নহ'লে হা বৰমাক কবি চেণ্ডেলটো ধুই দিবলৈ দেই ই চেণ্ডেলত গু অঁ গু অঁ বৰমাক কৈ দিবিচোন ধুই দিবলৈ নহ'লে মোক মায়ে পিটিব এই জোতাত গু জোতাত গু পেহীক জোতাত গু পেহীক কবি জোতাযোৰ ধুই দিবলৈ দেই ভালকৈ অঁ পেহীক জোতাযোৰ ধুই দিবলৈ কবি দাদা পৰি আছিলে পৰি থাকিলে হাফ হাফ লৈ ন নহয় নহয় দুশ টকাত পৰি আছিলে মই ললো প্ৰুফ লাগিব আপোনাৰ হয় নহয় কিমান দিনৰ মূৰত লগ পাইছো বহুত কথা হ'ল আপুনি চাৰিলে হওক কোনোবাই মই ধৰিব পৰা নাই আমাৰ মাক পাহৰিলে মোক আপুনি সৰুতে দেখিছিলে কেলে যে আগত যে মাৰ লগত মই স্কুলৰ পৰা আহোঁতে আপোনালোকক দেখোঁ মাৰ লগত অকল লোকবদনাম গাই থাকে যে লোকবদনাম গাই থাকে যে কি আছিলে মাৰ নাম ৰূপাদা ৰমেনৰ যে পলাই গ'ল নহয় আপুনিতো বিচাৰি আছিলে তাই পলাই যাব বেলেগলে আৰু বিপিনহঁতৰ গোটেই ছাগলী হেৰালে নহয় নহয় যোৰহাটৰ হা ই চেণ্ডেলত গু চেণ্ডেলত গু চেণ্ডেলত গু বৰমাক কবি ধুই দিবলৈ এই জোতাত গু কৈ দিবিচোন বৰমাক ধুই দিবলৈ দেই ক'ত গু গচকিলা গোটেই ভৰিত গুবু কৰি পেলাইছা গুবু কৰি পেলাইছা চেণ্ডেলত গু বৰমাক কৈ দিবি ধুই দিবলৈ দেই অঁ এই চেণ্ডেলত গু লাগি আছে বৰমাক কৈ দিবি ধুই দিবলে চেণ্ডেলত গু চেণ্ডেলত গু কৈ দিবি মাক ভালকে ধুই দিবলে ইয় গোটেই চেণ্ডেলত গু গোটেই গু
মাক কৈ দিবি দে ধুই দিব লাগিব আমাৰ পাৰিব নহলে মোক এই জোতাত গু জোতাত গু বৰমাক কৈ দিবি ধুই দিবলৈ জোতাজ নহ'লে মোক গালি পাৰিব মায়ে চেণ্ডেলত গু চেণ্ডেলত গু চেণ্ডেলত গু মাক কৈ দিবি ভালকে ধুই ল'বলৈ হা চেণ্ডেলযোৰ চেণ্ডেলত গু চেণ্ডেলত গু কৈ দিবিচোন বৰমাক ধুই দিবলৈ চেণ্ডেলযোৰ ঠিক আছে ৰব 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 মই ধেমালি ভিডিঅ' এটা কৰি আছিলোঁ এই হাই এটা কৈ দিওঁ সেয়া কেমেৰা হাই এটা কৈ দিওঁ যাব দেই কৈ আছিলোঁ ধেমালি কৈছে হাই এটা কৈ থৈছোঁ সেয়া কেমেৰা হাই এটা কৈ থৈছোঁ হাই এটা কৈ থৈছোঁ থেংক ইউ ঠিক আছে ভাল লাগিলে দেই ভেৰি ষ্ট্ৰং গাৰ্ল যোৱা বাই বেয়া চা নাপাওঁ এই হাই এটা কৈ দিওঁ সেয়া কেমেৰা হাই এটা কৈ দিওঁ মই ধেমালি কৰিলো হাই এটা কৈ দিওঁ সৌটো কেমেৰা হাই এটা কৈ দিওঁ ধেমালি কৰি আছিলো ভিডিঅ' এটা কৰিছিলো হাই এটা কৈ দিওঁ হাই এটা কৈ থৈ যায় এইটো পেণ্টটো কোনোবা হেৰি থাপ মাৰি ধৰিছে বুলি ভাবিছো হাই এটা কৈ থৈ যাওক হাই সেইটো কাৰণে বেয়া নাপাব দেই মোৰ বেয়া লাগি যাব আপোনাৰ কোন হয় তেওঁক আপুনি বুজাই দিব তেওঁ মই মানে ভালকে বুজাব পৰা নাই যে কথা নুবুজাই কিন্তু আপোনালোকে হাই এটা কৈ দিয়ক এওঁলোকৰ আইতাক হয় দেই অকমান বুজি পোৱা নাই আপোনালোকে ভালকে বুজাই দিব মোৰ আছে লেংগুৱেজটো তেওঁ বুজি পোৱা নাই মই হিন্দী অকণমান বেয়া হয় ধেমালি চিন্তি হাই এটা কৈ থৈ যাওঁ শুনক মই আচলতে এইটো পইচা মোৰে হয় মই ধেমালি ভিডিঅ' এটা কৰি আছিলোঁ ধেমালি ভিডিঅ' এটা কৰি আছিলোঁ প্ৰাইম ভিডিঅ' চোৱা প্ৰাইম ভিডিঅ' এটা কৰি আছিলোঁ বেয়া চা নাপাব তুমি কোৱা আকৌ হাই এটা কৰি দিয়া এইটোৱে আছিলে এটা টেজপুৰত কৰা এটা মোৰ একদম কি ধৰণৰ ভিডিঅ' হৈছে নাজানো আৰু বৰষুণটোৰ কথা আপোনালোকক ক'বই নালাগে এতিয়াও বৰ্তমান বৰষুণ টুপ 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 টুপকে পৰি আছে এই বৰষুণৰ বতৰত যিমানখিনি পাৰিলোঁ মই চেষ্টা কৰিলোঁ ভিডিঅ' অকণ অকণ ফুটেজ ল'বলৈ তেনেহ'লে আজি ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিলে ইউটিউবত যিসকলে চাই আছে প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুক পেজত যিসকলে চাই আছে প্লিজ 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 ফ'ল' বাটনটো প্ৰেছ কৰি দিব তেনেহ'লে আজিলৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ' লৈ আকৌ এটা নতুন হাই খোৰাক লৈ আজিলৈ আহিছোঁ Bye-bye.